নমস্কাৰ মোৰ ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনালো আজি মই ক্লাস 4 ৰ টিচাৰ নেচাৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম আহা এতিয়া কি প্ৰশ্ন আছে আমি চাই লওঁ এক নম্বৰৰ এটো চোৱা হাউ ডাজ বুলবুল লাভ টু স্পেন্ড হিজ টাইম অন সানডে মৰ্নিং অৰ্থাৎ হি দেওবাৰৰ ৰাতিপুৱা কি ধৰণে সময় কটাই ভাল পায় হেয়া সুধিছে প্ৰথম প্ৰশ্নটোত এতিয়া আমি উত্তৰটো লিখিম আহা তোমালোকেও ধুনিয়াকৈ বহি এটা উলাই লোৱা আৰু উত্তৰবোৰ লিখি যাবা Bulbul love to spend most of the times playing video games and watching TV on Sunday morning. বুলবুলে কি কৰি ভাল পায় ৰবিবাৰৰ ৰাতিপুৱা গেম খেলি ভাল পায় আৰু টিভি চাই ভাল পায় বিটুসা What does Bulbul's mother ask him to do on holidays? অৰ্থাৎ বন্ধৰ দিনত বুলবুলৰ মাকে তাক কি কৰিবলৈ কয় হেতু সুধিছে Bulbul's mother asked him to enjoy the holidays by playing outside. অৰ্থাৎ বাহিৰত কি কৰিবলৈ খেলিবলৈ দিয়ে কিতিয়া বন্ধৰ দিনত অৰ্থাৎ বুলবুলৰ মাকে তাক কি কয় বাহিৰত খেলিবলৈ দিয়ে চোৱা Whom does Bulbul thank for the food he eats? হি যি খাদ্য খায় তাৰ কাৰণে কাক ধন্যবাদ দিয়ে Bulbul thanks his mother for the food he eats. হি যি খাদ্য খায় তাৰ কাৰণে তাৰ মাকক ধন্যবাদ দিয়ে The sources of the food that we eat are either plants or animals. অৰ্থাৎ খাদ্যৰ যি উৎস হেবোৰ কি হয় উদ্ভিদ নতুবা জন্তু Why does Bulbul feel a deep affection for the plants, trees and the animals? অৰ্থাৎ কিয় বুলবুলে গভীৰ স্নেহ অনুভৱ কৰিছিল কাৰ প্ৰতি উদ্ভিদ গছ-গছনি আৰু জন্তুৰ প্ৰতি Bulbul feels a deep affection for the plants, trees and animals because Bulbul's mother tells him that the source of any food item is either plants or animals. অৰ্থাৎ কি কৈছে যে বুলবুলে এই কাৰণে স্নেহ অনুভৱ কৰিছিল কাৰণ বুলবুলৰ মাকে তাক কৈছিল যে আমি যি বস্তু খাই আছো এই বস্তু আমি কি পাই আছো কৰ পৰা পাই আছো উদ্ভিদ নতুবা জন্তুৰ পৰা F2 চোৱা What can we learn from nature? আমি প্ৰকৃতিৰ পৰা কি শিকিব পাৰো এটোৰ উত্তৰ তোমালোকে কিতাপৰ পৰাই লিখিব পাৰিবা Nature is a great teacher. অৰ্থাৎ প্ৰকৃতি হৈছে কি এক মহান শিক্ষক We can learn life lessons from the plants and trees. আৰু আমি আমাৰ জীৱনৰ যি লেসন আছে আমি হেবিলাক কৰ পৰা শিকিব পাৰো উদ্ভিদ আৰু গছ-গছনিৰ পৰা শিকিব পাৰো এতিয়া 2 নম্বৰ প্ৰশ্নটো চোৱা Match column A with column B. A দিয়া খিনি আমাৰ B লগত মিলাব দিছে Bulbul does not find anything special on the trees and the animals around. Mrs. Hazarika asked Bulbul to enjoy the holidays by playing outside. A cup of milk is a gift from the cow. Food brings us health and happiness. Nature is a great teacher. Plants have different colors, sizes and smells. ঠিক আছে এই ভিডিওটোৰ জৰিয়তে তোমালোকক 1 আৰু 2 প্ৰশ্ন উত্তৰখিনি দিয়া হ'ল নেক্সট ভিডিওটো তোমালোকক গ্ৰামাৰ আৰু ইউজেছ খিনি শিকাই দিয়া হ'ব যদি ভিডিওটো ভাল লাগিলে তেতিয়াহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু যদি চেনেলটোত নতুন তেতিয়াহলে সাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ